মৰাণত বৃহত্তৰ মৰাণ দুৰ্গা পূজা সমন্বয়ৰক্ষী সমিতিৰ পুৰস্কাৰ বিতৰণ অনুষ্ঠিত। শ্ৰী শ্ৰী সাৰ্বজনীন দুৰ্গা পূজাক শ্ৰেষ্ঠ পূজাৰ পুৰস্কাৰ। বৃহত্তৰ মৰাণ দুৰ্গা পূজা সমন্বয়ৰক্ষী সমিতিৰ পুৰস্কাৰ বিতৰণ সমাৰোহ সমিতিৰ অস্থায়ী কাৰ্যালয়ত অনুষ্ঠিত হৈ যায়। সভাত শ্ৰী ৰাধাকৃষ্ণ বিবাহ ভৱন সমিতিৰ শ্ৰী শ্ৰী সাৰ্বজনীন দুৰ্গা পূজা সমিতিক প্ৰথম পুৰস্কাৰ, শিৱ মন্দিৰ সাৰ্বজনীন দুৰ্গা পূজা সমিতিক দ্বিতীয় পুৰস্কাৰ আৰু শিৱ ঠাকুৰবাৰী দুৰ্গা পূজা সমিতিক তৃতীয় পুৰস্কাৰ, লগতে মা শক্তি আৰাধনা সমিতিক উদগনি পুৰস্কাৰ প্ৰদান কৰা হয়। চাহ বাগিচাৰ শ্ৰেষ্ঠ পূজাৰ পুৰস্কাৰ হিঙিৰজান চাহ বাগিচাৰ পূজা সমিতিক আৰু শ্ৰেষ্ঠ গ্ৰাম্য পূজাৰ পুৰস্কাৰ খোৱাং সাৰ্বজনীন দুৰ্গা পূজা সমিতিক প্ৰদান কৰা হয়। পুৰস্কাৰসমূহ কেবিনেট মন্ত্ৰী যোগেন মোহন, বিধায়ক চক্ৰধৰ গগৈ, চৰাইদেউ জিলা আয়ুক্ত নিবেদন দাস পাটোৱাৰীয়ে প্ৰদান কৰে। অকন ভূঞা আৰু কাজল কুমাৰ দাসে আঠধৰা সভাত, মৰাণ ৰাজচক্ৰ বিষয়া ডক্টৰ সংগীতা শৰ্মা, মাহমৰা ৰাজচক্ৰ বিষয়া ইন্দিকা গগৈ, সমাজসেৱী খগেন ভৰালী, পবিত্ৰ চুতীয়া, মোহনলাল উপাধ্যায়, ওম প্ৰকাশ গাৰুদিয়া, প্ৰদীপ সেন শৰ্মা, মিলু খান, জাহি খান, নিপন ফুকন, তিলৈ গাঁও পঞ্চায়তৰ উপসভানেত্ৰী পিংকী চলিহা শইকীয়াকে প্ৰমুখ্যে কৰি ভালেসংখ্যক স্থানীয় গণ্য মান্য লোক আৰু ভক্তৰ লগতে বিভিন্ন পূজা সমিতিৰ বিষয়ববীয়াসকল উপস্থিত থাকে। আমি আজি আমাৰ কাৰণে অতিকৈ এটা সুখৰ দিন আৰু এটা শুভ মুহূৰ্ত। আজি আমি মৰাণ আৰু মাহমৰা ৰাজচক্ৰ অন্তৰ্গত পূজাসমূহৰ ভিতৰত শ্ৰেষ্ঠ তিনিখন পূজা আমি আমাৰ বিচাৰক মণ্ডলীয়ে বিচাৰ কৰিছে। ইয়াৰে তৃতীয় স্থান লাভ কৰিবলৈ সক্ষম হৈছে ঠাকুৰবাৰী পূজা সমিতিয়ে, আৰু তাৰে দ্বিতীয় স্থান লাভ কৰিছে শিৱ মন্দিৰ চৰাইদেউ সমিতিয়ে, আৰু আমাৰ প্ৰথম স্থান মানে শ্ৰেষ্ঠ পূজাখন লাভ কৰিবলৈ সক্ষম হৈছে সাৰ্বজনীন ৰাধাকৃষ্ণ মন্দিৰে। আৰু এই পূজা ভাগে আজি 50 বছৰ ভৰি দিছে। এই পূজা সমিতি কেইখনক মই আন্তৰিক শুভেচ্ছা জ্ঞাপন কৰিছোঁ। তেওঁলোকে অতি সুন্দৰকৈ এই পূজাকেইখন আয়োজন কৰিছে, প্ৰশাসনৰ নিয়ম নীতি লগতে ৰাইজৰ সুবিধাৰ্থে এই গোটেই দিশটো চাই বিচাৰক মণ্ডলীয়ে এই তিনিখন পূজা নিৰ্বাচিত কৰিছে। আৰু লগতে বাগানৰ ভিতৰত আমাৰ হিঙিৰজান বাগান, এই বাগানক আমাৰ শ্ৰেষ্ঠ চাহ বাগিচাৰ পূজা হিচাপে স্বীকৃতি দিয়া হৈছে। লগতে গ্ৰাম্য অঞ্চলৰ ভিতৰত খোৱাং সাৰ্বজনীন পূজাই লাভ কৰিছে, আৰু নিচিকুনি পুৰস্কাৰো আমাৰ বিচাৰক মণ্ডলীসকলে দিছে। আমাৰ নিচিকুনি পাইছিলে মা আৰাধনা শিৱশক্তি মৰাণ টাউনৰ পূজাখনে। আৰু আজি এটা আমাৰ বহুত সুখৰ দিন, আমাৰ বঁটা বিতৰণীত অনুষ্ঠানত আমাৰ মাননীয় মন্ত্ৰী যোগেন মোহন ছাৰ উপস্থিত আছিলে, লগতে আমাৰ মৰাণ সমষ্টিৰ সন্মানীয় বিধায়ক শ্ৰীযুত চক্ৰধৰ ডাঙৰীয়াৰ লগতে আমাৰ চৰাইদেউ জিলাৰ সন্মানীয় আয়ুক্ত নিবেদন দাস পাটোৱাৰী ছাৰ আমাৰ মাজত আছে। আমি সমন্বয়ৰক্ষী সমিতিৰ তৰফৰ পৰা তেওঁলোকক অশেষ ধন্যবাদ আৰু কৃতজ্ঞতা জ্ঞাপন কৰিছোঁ। আৰু আমি আশা ৰাখিছোঁ যে অনাগত দিনবোৰতো আমি সকলোৱে যাতে সুন্দৰকৈ আইন শৃংখলা মানি আমি দুৰ্গা পূজা উদযাপন কৰিব পাৰোঁ, সেইটোৱে মই আশা ৰাখিছোঁ। মই শুভ মুহূৰ্তত যিসকল ব্যক্তি আজি এই বঁটা পাবলৈ সক্ষম হ'ব, মই আগতীয়াকৈ তেখেতসকললৈ অভিনন্দন জনাইছোঁ। আৰু যোৱা 3-4 দিন যথেষ্ট কষ্ট কৰি আমাৰ যুৱবন্ধুসকল, মৰাণৰ কেইবাগৰাকীও জ্যেষ্ঠ ব্যক্তি আৰু 2টা ৰাজচক্ৰৰ চক্ৰ বিষয়া ডাঙৰীয়ানী, লগতে আমাৰ 2খন থানাৰ ভাৰপ্ৰাপ্ত বিষয়া আৰু আৰক্ষী কৰ্মীসকলে যিটো ধৰণে কষ্ট কৰিছে, ত্যাগী মনোভাৱেৰে কাম কৰিছে।